নমস্কাৰ, আজি আন এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি পাল বংশৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছোঁ। পাল বংশই আনুমানিক 990 খ্ৰীষ্টাব্দৰ পৰা 1138 খ্ৰীষ্টাব্দলৈ কামৰূপত ৰাজত্ব কৰিছিল। হালস্তম্ভ বংশৰ শেষৰ ৰজা ত্যাগসিংহৰ সন্তান নথকাত সেই বংশ লোপ পাইছিল। ফলত হালস্তম্ভ বংশ লোপ পোৱাৰ পিছত প্ৰজাবিলাকে পুৰণি নৰক বংশীয় কোঁৱৰ ব্ৰহ্মপালক ৰজা মনোনীত কৰিছিল। ব্ৰহ্মপাল হৈছে কামৰূপ ৰাজ্যৰ পাল বংশৰ প্ৰতিষ্ঠাপক। ব্ৰহ্মপালে 900 খ্ৰীষ্টাব্দৰ পৰা 920 খ্ৰীষ্টাব্দলৈ কামৰূপ ৰাজ্যত ৰাজত্ব কৰিছিল। তেওঁ কুলদেৱীক বিয়া কৰাইছিল। ইয়াৰ পিছত তেওঁৰ পুত্ৰ ৰত্নপালে ব্ৰহ্মপালৰ উত্তৰাসুৰী হিচাপে ৰাজসিংহাসনত বহিছিল। ব্ৰহ্মপালে মহাৰাজ ধীৰাজ উপাধি গ্ৰহণ কৰে। ৰত্নপালৰ তাম্ৰলিপিত ব্ৰহ্মপালৰ বিষয়ে উল্লেখ পোৱা যায়। বৰ্তমান অসম বা প্ৰাচীন কামৰূপত এটি পাল বংশই ৰাজত্ব কৰিছিল। কামৰূপ ৰাজ্যত ৰাজত্ব কৰা পাল ৰাজবংশত হিন্দু ধৰ্মে লোক আছিল। পাল বংশৰ শ্ৰেষ্ঠ ৰজা হ'ল ৰত্নপাল। পাল বংশৰ মুঠ ৰজাৰ সংখ্যা আছিল 7 জন। ৰত্নপালে হৰূপেশ্বৰৰ পৰা ৰাজধানী তুলি আনি প্ৰাগজ্যোতিষপুৰ নগৰৰ সোমাজত এটা শক্তিশালী দুৰ্গ নিৰ্মাণ কৰি প্ৰাগজ্যোতিষ নামটো সলাই এটি নতুন নাম দিলে, দুৰ্জয় অৰ্থাৎ যা সহজে জয় কৰিব নোৱাৰে। ৰত্নপালৰ 3খন তাম্ৰশলী এতিয়ালৈকে উদ্ধাৰ হৈছে। তাৰে এখন হৈছে চুৰাটবাৰী তাম্ৰশলী, দ্বিতীয়খন বৰগাঁও তাম্ৰশলী আৰু তৃতীয়খন শুৱালকুছি তাম্ৰশলী। পাল বংশৰ শেষৰ ৰজা আছিল জয়পাল। কামৰূপ ৰাজ্যৰ ৰাজত্ব কৰা পাল ৰাজবংশ হিন্দু আছিল। ৰত্নপালৰ পিছত তেওঁৰ নাতিয়েক ইন্দ্ৰপাল আৰু ক্ৰমে গোপাল, হৰ্ষপাল, ধৰ্মপাল ৰজা হয়। ৰজা হৈ ধৰ্মপালে ৰাজধানী প্ৰাগজ্যোতিষপুৰৰ পৰা কামৰূপ নগৰলৈ তুলি নিয়ে। ধৰ্মপালৰ পিছত তেওঁৰ পুত্ৰ জয়পাল ৰজা হয়। এতিয়া পাল বংশৰ বিষয়ে কেইটামান প্ৰশ্ন আলোচনা কৰিবলৈ ওলাইছোঁ। পাল বংশৰ প্ৰতিষ্ঠাপক কোন? পাল বংশৰ প্ৰতিষ্ঠাপক হৈছে ব্ৰহ্মপাল। পাল বংশই কেতিয়াৰ পৰা কেতিয়ালৈ কামৰূপত ৰাজত্ব কৰিছিল? পাল বংশই 990 খ্ৰীষ্টাব্দৰ পৰা 1138 খ্ৰীষ্টাব্দলৈ কামৰূপত ৰাজত্ব কৰিছিল। পাল বংশৰ বিষয়ে ক'ত উল্লেখ আছে? পাল বংশৰ বিষয়ে হৰগৰি সংবাদত উল্লেখ আছে। ব্ৰহ্মপালৰ পত্নীৰ নাম কি আছিল? ব্ৰহ্মপালৰ পত্নীৰ নাম আছিল কুলদেৱী। পাল বংশৰ দ্বিতীয়গৰাকী ৰজাৰ নাম কি আছিল? পাল বংশৰ দ্বিতীয়গৰাকী ৰজাৰ নাম আছিল ৰত্নপাল। পাল বংশৰ শেষৰ ৰজাজন কোন আছিল? পাল বংশৰ শেষৰ ৰজাজন হৈছে জয়পাল। জয়পাল কাৰ পুত্ৰ? জয়পাল হৈছে ধৰ্মপালৰ পুত্ৰ। পাল বংশৰ পতনৰ কাৰণ কি আছিল? কৌৰৰ ৰজা ৰামপালে জয়পালৰ দিনত কামৰূপ আক্ৰমণ কৰে আৰু তাৰ পাছতে পাল বংশৰ পতন ঘটে। কোন বংশৰ দিনত হয়গ্ৰীৱ মাধৱ মন্দিৰটো প্ৰথম নিৰ্মাণ কৰা হৈছিল? পাল বংশৰ দিনত। পাল বংশৰ ৰাজধানী কি আছিল? পাল বংশৰ ৰাজধানী হৈছে দুৰ্জয়া।